হ্যালো এভরিওয়ান, আসসালামু আলাইকুম লগতে নমস্কার, স্বাগতম জানাইছো মোৰ অন্য এক ব্লগৰ সৈতে। আশা কৰিছোঁ আপোনালোক বহুত বেছি ভালেই আছে। এইকেইদিন বাৰু মই ব্লগ নবনালোৱে, তো ভাবিলোঁ আজি অকণমান আপোনালোকৰ লগত লগ পাই লওঁ। কিন্তু 1 তাৰিখ কল, নতুন বছৰ আমাৰ আৰম্ভ হ'ল। আশা কৰিছোঁ সকলোৰে এই নতুন বছৰখিনি ভালকৈ, নতুন বছৰটো আগুৱাই যাওক। আৰু আমাৰ কৰোণা ভাইৰাছ আৰু তেনেকুৱা নতুন ভাইৰাছ যিটো আহিছে অমিক্ৰম, তাৰ পৰাও যাতে আমি সকলোৱে ৰক্ষা পাওঁ তাৰ কাৰণে আশা ৰাখিলোঁ বাৰু। আৰু সকলোৰে যাতে মংগলৰ সৈতে আমাৰ এই নতুন বছৰটো আৰম্ভণি কৰোঁ। তো মোৰ লাগিছে এইফালে চৰ্দি কাহ আৰু চৰ্দিৰ কাৰণে অকণমান বেয়া লাগি থাকে। ইমানো চৰ্দি লগা নাই, তথাপিও অকণমান বেয়া লাগি আছে। আৰু এইফালে চাওকচোন, মই কাজল লগাইছিলোঁ আৰু এইফালে কেনেকুৱা হৈ গৈছে বতৰটো। কিন্তু আজি বহুতেই ঠাণ্ডা। এতিয়া সময় হৈছে 4:40 হৈছে। মই আজি এইখিনি সময়ৰ পৰা ব্লগখিনি আৰম্ভ কৰিছোঁ আৰু মই এতিয়া বনাম চাহ। আৰু কিহেৰে চাহ বনাওঁ আহকচোন চাওক। আৰু ইফালে মই ৰুটি বা পুৰি যিয়ে নহওক, মই ইমান গোলকৈ বনাব নোৱাৰোঁ, মোৰ ৰাউণ্ড নহয়েই, তথাপিও অলপ চেষ্টা কৰি ল'লোঁ। আৰু এতিয়া আমি ইফালে খাই আছোঁ চাহ, পুৰিৰ লগত মই চাহ খাই আছোঁ। তো চাই থাকক আৰু এনেদৰে ভিডিঅ'টো উপভোগ কৰক। আৰু ইফালে বাজিছে ৰাতি 10:42 আৰু এয়া হৈছে পিছদিনাখন ৰাতিপুৱা। মই পিছদিনাখন ৰাতিপুৱা কাঁহী বাতি ধুই আছোঁ। এয়া অৱশ্যে ৰাতিৰ কাঁহী বাতি নহয়, ৰাতিপুৱা যিখিনিয়ে খোৱা লোৱা কৰাৰ পিছত কাঁহী বাতি থাকে সেইখিনি মই এতিয়া মাজি আছোঁ। আৰু কেইদিনমানৰ পৰা মই ব্লগ নবনাওঁ, আজি অকণমান ভাবিলোঁ বনাওঁ। কিন্তু মই আজি দুদিন মিলিয়ে ব্লগ বনালোঁ। মই এদিনৰ ব্লগ আগবঢ়াব নোৱাৰিলোঁ যদিও অকণমান দুদিন হিচাপেই চেষ্টা কৰিলোঁ। তো এতিয়া হৈছে ৰাতিপুৱা সময়, ৰাতিপুৱা এনেকুৱা 9 বজা নাই, 8:45 হৈছে। আৰু এয়া ইফালে মই কাপোৰখিনি ধুবৰ কাৰণে চব ৰেডি কৰি আছোঁ, মানে বাহিৰ কৰি আছোঁ। তো আজিলৈ এইখিনিয়ে, আহি আছোঁ নেক্সট ব্লগৰ সৈতে। তেতিয়ালৈকে ভালে থাকক, সুস্থ থাকক তাকেই কামনা কৰিলোঁ। আৰু ব্লগখিনি ভাল লাগিলে শেষত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো আজিলৈ আহি আছোঁ, তেতিয়ালৈকে বাই বাই।